তিনিবাৰকৈ অসমৰ মুখ্যমন্ত্ৰী হোৱাৰ পাছত কিমান সম্পত্তি মালিক হ'ল সৰ্দাৰ স্বৰ্গীয় তৰুণ গগৈ ডাঙৰীয়াৰ। তেওঁ মুখ্যমন্ত্ৰী হৈ থাকোঁতে জীৱনত এনে কি ভুল কৰিলে যাৰ বাবে হয়তো এতিয়াও কংগ্ৰেছ চৰকাৰখন উঠিব পৰা নাই। আপুনি হয়তো জানি আচৰিত হ'ব যে যিদৰে বাহুবলী বোলছবিখনত কাটা পাই পিছফালৰ পৰা বাহুবলীক চুৰি ভৰাই হত্যা কৰিছিল, ঠিক সেইদৰে মুখ্যমন্ত্ৰী হ'বৰ বাবেও তৰুণ গগৈ ডাঙৰীয়াক পিছফালৰ পৰা লেং মাৰিছিল কেইজনমান ৰাজনীতিবিদে। আজি আমি আপোনালোকক ক'বলৈ লৈছোঁ 2014 চনৰ আগৰ কথা। বৰ্তমান চৰকাৰখনে যদিও চৰকাৰী চাকৰি দিছে, কিন্তু মূল্যবৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত এক শতাংশও সফল হ'ব পৰা নাই। আপোনাৰ বাৰু মনত পৰেনে, আপুনি মই আমি সকলোৱে 70-72 টকাত তেল ডিপুত পেট্রোল ভৰাইছিলোঁ, 60-65 টকাত ডিজেল ভৰাইছিলোঁ। ইন্ধন গেছৰ কথা যদি আমি আজি তাৰিখত ক'বলৈ যাওঁ, আজি তাৰিখত এটা ইন্ধন গেছৰ দাম হৈছে 1000-1200 টকাৰ। কিন্তু 2014 চনৰ আগৰ কথা, তেতিয়া এটা ইন্ধন গেছৰ দাম আছিল 300-400 টকাৰ। আজি তাৰিখত GST নামত চৰকাৰে আমাক ইমানেই লুণ্ঠন চলাইছে যে আপুনি যদি আজি ভালদৰে মন কৰে, সেই যে আমি তাহানি দিনতে দুটকীয়া মিট মছলা কিনি খাইছিলোঁ, সেই দুটকীয়া মিট মছলাটো এতিয়া সৰু হৈ গৈছে, অকণমান হৈ গৈছে। আজি তাৰিখত আপুনি যদি এটা 5-টকীয়া কলমো কিনে, সেই 5-টকীয়া কলমৰ দামো হৈ গৈছে 10 টকা। আপুনি বাৰু ভালদৰে মন কৰেনে, যেতিয়া আপুনি এখন বাইক লৈ নাইবা আপুনি এখন বিলাসী গাড়ী লৈ, তেতিয়া আপুনি GST নামত কেন্দ্ৰীয় চৰকাৰক আৰু ৰাজ্য চৰকাৰক ভাগে ভাগে দিব লাগে, যাৰ বাবদ আমাৰ আজি তাৰিখত এখন বাইক বা গাড়ীৰ দাম বহুত বেছি হৈ পৰে। যোৱা কেইবছৰমান আগতে আপুনি যিটো ঔষধ 50-60 টকা দি খাইছিল, আজি সেই ঔষধৰ দাম হৈ গৈছে 200-300 টকা। ভাবিলে বাৰু আচৰিত নহয়নে, হঠাৎ কিয় এনেকৈ ঔষধ, ৰন্ধন গেছ, পেট্ৰল, ডিজেল আদি কৰি বিভিন্ন ধৰণৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য কিয় বাঢ়িছে, এই কথা উত্তৰ কোনে দিব? তৰুণ গগৈ ডাঙৰীয়াৰ কাৰ্যকালত অসমৰ বহু ভেঞ্চাৰ স্কুল চৰকাৰীকৰণ হৈছিল, যাৰ বাবদ অসমৰ শিক্ষিত নিবনুৱাসকলে যি অঞ্চলটোতে বিদ্যালয়সমূহ খুলি লৈছিল, সেইসমূহ শিক্ষিত যুৱক যুৱতীয়ে চাকৰি পাবলৈ সক্ষম হৈছিল। তেতিয়াৰ দিনত ইমান মূল্যবৃদ্ধিও হোৱা নাছিল, তেতিয়াৰ দিনত ৰাস্তাৰ কেঁচাপথ পকীও হৈছিল। কিন্তু জীৱনত তেওঁ এটা ভুল কাম কৰিলে যে তেওঁ নিজৰ নামত কোনো এটা TV চেনেল নুখুলিলে, যাৰ বাবে তেওঁ প্ৰচাৰ নহ'ল, তেওঁ কামৰ প্ৰচাৰ নহ'ল অসমবাসী ৰাইজৰ ওচৰত। আৰু বহু ৰাজনীতিবিধে তেওঁক মুখ্যমন্ত্ৰী পদৰ পৰা আঁতৰাবলৈ হয়তো বহুখিনি তেওঁলোকত অন্যায় কৰিলে। সঁচাকৈ সেই দিনবোৰে ভাল আছিল, ইমান মূল্যবৃদ্ধি আমি সাধাৰণ জনতাই কেতিয়াও সহ্য কৰিব নোৱাৰোঁ। তিনিবাৰকৈ অসমৰ মুখ্যমন্ত্ৰী হৈও তেওঁ হয়তো পাহাৰৰ দৰে সম্পত্তি গঢ়িব নোৱাৰিলে, যাৰ বাবে আজি তাৰিখত নিজৰ নামত মাটি অকণো নাই গৌৰৱ গগৈ নামত। গৌৰৱ গগৈ অসমৰ এক বৰিষ্ঠ কণ্ঠৰ, কেৱল অসমৰে নহয় উত্তৰ পূৰ্বাঞ্চলৰ প্ৰত্যেকটো সমস্যাৰ ওপৰতে প্ৰত্যেক দিনাই মাত মাতি আহিছে সংসদত গৌৰৱ গগৈয়ে। অসমবাসী ৰাইজে কি বিচাৰে, অসমবাসী ৰাইজে কি বিচাৰে, সেয়া হয়তো অসমবাসী ৰাইজে সিদ্ধান্ত কৰিব। কিন্তু এজন ব্যক্তি হিচাপে তৰুণ গগৈ ডাঙৰীয়াৰ আৰু গৌৰৱ গগৈ ডাঙৰীয়াৰ যথেষ্ট ভাল গুণ আছে।